প্ৰথমটো বিশ্লেষণ বা প্ৰথমটো খবৰ হৈছে হিতাধিকাৰীৰ লাভালাভ বিজেপিয়ে কেনেদৰে ল'ব। বিজেপিয়ে হিতাধিকাৰীৰ সৃষ্টি কৰিছে কেৱল বিজেপি শাসিত ৰাজ্য চৰকাৰসমূহতে নহয়, কেন্দ্ৰীয় চৰকাৰেও বিভিন্ন আঁচনিৰ ঘোষণা কৰি হিতাধিকাৰী কোটি কোটি হিতাধিকাৰীৰ সৃষ্টি কৰিছে। আজিৰ তাৰিখত ১৪০ কোটি ভাৰতীয়ৰ 80 কোটিয়ে লাভ কৰে বিনামূলীয়া চাউল। প্ৰধানমন্ত্ৰীৰ ভাষাত এই ধৰণে বিনামূলীয়া সামগ্ৰী বিতৰণ কৰি কোটি কোটি লোকক দৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈ লৈ অহা হৈছে, আৰু যিহেতু তেওঁলোক এসময়ত দৰিদ্ৰ হৈ আছিল সীমাৰেখাৰ ওপৰলৈ লৈ অহা হৈছে, তেওঁলোকক কিছুদিনৰ কাৰণে কিছু সহায়ৰ প্ৰয়োজন, আৰু সেইকাৰণে তেওঁলোকক দৰিদ্ৰৰ সীমাৰেখাৰ ওপৰলৈ অহাৰ পিছতো সেই ধৰণে কিছু সুবিধা প্ৰদান কৰা হৈছে। বিনামূলীয়াকৈ কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকক প্ৰদান কৰা হৈছে, আৰু এতিয়া বিজেপিয়ে হিতাধিকাৰীসমূহক ব্যৱহাৰ কৰিব বিচাৰিছে নিৰ্বাচনত। অসমৰ যদি প্ৰসংগটোৱে উল্লেখ কৰোঁ, অসমত এইবাৰ ভোটাৰৰ সংখ্যা হৈছে 2,40,00,000। ইয়াৰ বিপৰীতে হিতাধিকাৰীৰ সংখ্যা হৈছে 1,40,00,000। যদি এই 1,40,00,000 হিতাধিকাৰীয়ে, যিসমূহ লোকে চৰকাৰৰ পৰা বিনামূলীয়াকৈ বিভিন্ন সুবিধা সামগ্ৰী লাভ কৰিছে, তেওঁলোকে যদি বিজেপিক ভোট দিব বুলি ধৰি লোৱা হয়, বিজেপিয়ে এক প্ৰকাৰ ৱাক অভাৰ লাভ কৰিব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে। আজিৰ তাৰিখত অসমৰ বেলিকা 27,00,000 হিতাধিকাৰীয়ে মহিলাই লাভ কৰে অৰুণোদয় আঁচনি, 24,00,000 মহিলাৰ মাইক্ৰ' ফাইনেন্সৰ যি ঋণ, সেই ঋণ মাফ কৰা হৈছে, ৰেহাই দিয়া হৈছে, 15,00,000 কৃষকক কৃষক সন্মান আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে, মহিলা আত্মসহায়ক গোটৰ 3,00,000 মহিলাক 10,000 টকাকৈ প্ৰদান কৰা হৈছে এককালীন সাহায্য, 1,70,000 লোকক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ প্ৰদান কৰা হৈছে, আৰু 62.7 লাখ লোকক, অৰ্থাৎ 62,70,000 লোকক খাদ্য সুৰক্ষাৰ অধীনত বিনামূলীয়াকৈ চাউল বা অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান ধৰা হৈছে। আৰু প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে নিৰ্দেশ দিছে মন্ত্ৰীসকলক, কেন্দ্ৰীয় মন্ত্ৰীসকলক, তেওঁলোকে যাতে নিজৰ নিজৰ ৰাজ্যসমূহলৈ গৈ, বিশেষকৈ সাধাৰণ জনতাৰ ওচৰলৈ গৈ, চৰকাৰৰ যিবোৰ আঁচনি, সেই আঁচনিসমূহৰ বিষয়ে অৱগত কৰায়। হিতাধিকাৰীৰ সন্দৰ্ভত কোৱা হৈছে প্ৰতিজন হিতাধিকাৰীৰ ওচৰলৈ যাতে বিজেপিৰ নেতাকৰ্মীসকল যায়, আৰু প্ৰতিজন হিতাধিকাৰীক প্ৰধানমন্ত্ৰীয়ে এখন পত্ৰ প্ৰেৰণ কৰে, যিখন পত্ৰত প্ৰধানমন্ত্ৰীয়ে হিতাধিকাৰীসকলক অভিনন্দন জ্ঞাপন কৰিব। আৰু বিজেপিৰ এই কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে, সোমবাৰৰ পৰা বিজেপিয়ে এই কাৰ্যসূচী আৰম্ভ কৰিছে, আৰু প্ৰাক নিৰ্বাচনৰ আগলৈকে, নিৰ্বাচনৰ যেতিয়া প্ৰচাৰ বন্ধ হ'ব 72 ঘণ্টাৰ পূৰ্বে, তেতিয়ালৈকে বিজেপি এই কাম কৰি থাকিব। যি সময়ত বিৰোধীয়ে নিজৰ প্ৰাৰ্থীৰ তালিকাখনেই ঘোষণা কৰিব পৰা নাই, সেই সময়ত বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিলে, আৰু এই ধৰণে হিতাধিকাৰীসকলক প্ৰভাৱিত কৰিবলৈ চেষ্টা কৰিবলৈ বিজেপিয়ে আৰম্ভ কৰিলে। বিজেপিয়ে প্ৰতিটো সমষ্টিত এখন 3-জনীয়া কমিটি গঠন কৰিছে, আৰু সেই 3-জনীয়া কমিটিখনে যিসমূহ আন আন বিজেপিৰ নেতাকৰ্মী আছে বুথ পৰ্যায়লৈকে, সেইসমূহক দায়িত্ব দিছে যাতে সেইসমূহ লোক হিতাধিকাৰীসকলৰ ওচৰলৈ যায় আৰু তেওঁলোকৰ মনৰ কথাৰ বুজ লয়, আৰু সমান্তৰালকৈ প্ৰধানমন্ত্ৰীৰ সেই পত্ৰ তেওঁলোকে সেই হিতাধিকাৰীগৰাকীক দিয়ে। এই প্ৰক্ৰিয়াৰ যোগেদি তেওঁলোকে স্পৰ্শ কৰিব বিচাৰিছে অসমৰ বেলিকা 1,40,00,000 হিতাধিকাৰীক। সেই 1,40,00,000 হিতাধিকাৰীয়ে প্ৰধানমন্ত্ৰীৰ পত্ৰখন লাভ কৰিব আৰু বিজেপিৰ নেতাকৰ্মীয়ে তেওঁলোকক পৰিচালিত কৰিবলৈ চেষ্টা কৰিব। গুৱাহাটী সমষ্টিৰ বেলিকা এই কামৰ নেতৃত্ব দিয়া হৈছে প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাক, হেমাংগ ঠাকুৰীয়াও সেইধৰণে এই কামৰ নেতৃত্বত আছে। শোণিতপুৰত এই কামৰ নেতৃত্ব দিয়া হৈছে, এই দায়িত্ব প্ৰদান কৰা হৈছে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰক। অনুৰূপ ধৰণে 14টা সমষ্টিত বিজেপিয়ে গঠন কৰিছে 3-জনীয়া একো একোখন কমিটি। যিকেইটা সমষ্টি, যি 3টা সমষ্টি অসম গণ পৰিষদ আৰু UPPLক দিয়া হৈছে, সেই সমষ্টিকেইটাতো বিজেপিৰ কাৰ্যকৰ্তাই সেইধৰণে হিতাধিকাৰীৰ ওচৰলৈ যোৱাৰ কামটো কৰি থাকিব আৰু সেই প্ৰধানমন্ত্ৰীৰ যিখন পত্ৰ, সেই পত্ৰখন প্ৰদান কৰিব। ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে হিতাধিকাৰীৰ সৃষ্টি কৰাৰ এই পৰিঘটনাটো হৈছে বিজেপিৰ 4 ব্ৰহ্মাস্ত্ৰৰ 1 ব্ৰহ্মাস্ত্ৰ। প্ৰথমটো ব্ৰহ্মাস্ত্ৰ হৈছে হিন্দুত্বৰ ৰাজনীতি, দ্বিতীয়টো ব্ৰহ্মাস্ত্ৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, তৃতীয়টো ব্ৰহ্মাস্ত্ৰ হৈছে বিজেপিৰ অৰ্গেনাইজেশ্যনেল ষ্ট্ৰেংথ, আৰু চতুৰ্থটো ব্ৰহ্মাস্ত্ৰ হৈছে হিন্দীত যাক লাভাৰ্থী বুলি কোৱা হয়, লাভাৰ্থীসকল বা হিতাধিকাৰীসকল। চৰকাৰে দিয়া এই সাহায্য, বিজেপি শাসিত চৰকাৰে দিয়া সাহায্যৰ বিপৰীতে সেই হিতাধিকাৰীগৰাকীয়ে বিজেপিক মতদান সাব্যস্ত কৰিবনে নাই, সেয়া সময়হে ক'ব। কিন্তু বিজেপিৰ প্ৰয়াস প্ৰতিজন হিতাধিকাৰীৰ ওচৰলৈ যোৱা আৰু তেওঁক কনভিন্স কৰোৱা, পতিয়ন নিওৱা যাতে তেওঁ পুনৰ বিজেপিক ভোট প্ৰদান কৰে, যাতে তেওঁ হিতাধিকাৰী হিচাপে যিবোৰ লাভালাভ পাই আছে সেই লাভালাভবোৰ বন্ধ নহয়,
পুনৰ বিজেপি চৰকাৰ গঠন হলে সেই লাভালোপবোৰ যাতে তেওঁলোকে পাই থাকে। অৰ্থনীতিৰ দিশৰ পৰা এই যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া দেশৰ কাৰণে কিমান সমীচীন সেয়া অন্য বিষয়, কিন্তু বিজেপিয়ে হিতাধিকাৰীৰ এই ব্ৰহ্মাস্ত্ৰ ব্যৱহাৰ কৰি নিৰ্বাচনী বৈতৰণি পাৰ কৰিব বিচাৰিছে। কিমান সফল হ'ব সেয়া গম পোৱা যাব নিৰ্বাচনৰ পিছত, যিদিনাখন ভোট গণনা হ'ব।